মই এগেইন এক্সপ্ৰেছৰ এটা ভিডিঅ' ইয়াতে বনাবলৈ বাধ্য হ'লোঁ কাৰণ এইটো হ'ল মোৰ লগত ডকেট মাৰুতি সুজুকি নিউ এক্সপ্ৰেছো এৰিনা। তো মই এইটো আপোনালোকক ডকেটটো খুলি খুলি দেখাম। এইটো হ'ল ফ্ৰণ্ট ছাইডটো, এইটো হ'ল গ্ৰিলটো, সাইড বিট আৰু সাইডৰ চকাৰ সাইজটো, এইটো হ'ল লাইট, আগৰ লাইট, এইটো হ'ল বেক লাইটটো, এইটো হ'ল বেক লাইটটো, এইটো পুৰা সাইজ সাইড হৰণ চবৰে, এইটো লাইট মিৰৰ, এইটো টাৰ্নিং ৰেডিয়েন্স এইটো দেখাই দিছে আপোনাক 4.5। ভিতৰত আপুনি ফিনিচিংটো এনেকুৱা পাব। ভিতৰত ইয়াতে গোটেইখিনি ভিতৰত একেবাৰে চালে আপুনি এনেকৈ দেখা পাব, এনেকৈ দেখা পাব ভিতৰত এনেকৈ আছে। ভিতৰত ছাইডবিলাক বস্তুখিনি ভালকৈ চাই ল'ব। ভিতৰত এইটো আছে আপোনাৰ বেক ছাইড, ইয়াতে এইটো হুড স্পেচ কয়, এইটো পাৱাৰ উইণ্ডো, ইয়াতে বটল থ'ব, ক'ত ক'ত বটল কি কি থোৱা যাব ইয়াতে আছে। ইয়াতে অট'মেটিক গিয়াৰটো আপোনাক দেখাইছে ধুনীয়া কৰি। ইয়াতে আপোনাক এইটো VXI প্লাছ মডেলত আপুনি যিটো ফুল ডিছপ্লে পাই আছে তাতে এনেকুৱা ফিনিচিং পাই আছে আপুনি। পাৱাৰ উইণ্ডোটো একেলগে আছে। VXI প্লাছটো লোৱাৰ লগে লগে এপেলো এই চিষ্টেম পাই আছে, এইখিনি চব যিখিনি আপুনি চাই আছে চিষ্টেম চব পাই আছে। আপুনি দুটা এয়াৰ বেগ পাই আছে, এয়াৰ বেগ দুটা দেখাই দিছে। ABS EBD পাব, এইটো দেখাই দিছে। টাৰ্নিং ৰেডিয়েন্সটো দেখাইছে। ইয়াতে মই লাষ্টত আপোনাক গোটেইখিনি কালাৰকেইটা মই দেখাই দিছোঁ, এইকেইটা কালাৰ আছে। ফ্ৰণ্ট কৰি কালাৰখিনি ডিফাৰেণ্ট ঠাইত গাড়ীখিনি থৈ ডিফাৰেণ্ট কালাৰ কৰি দেখাইছে। গাড়ীখিনি ডিফাৰেণ্ট কালাৰটো চাব। ইয়াতে গাড়ীটোৰ অল ডিটেইলছ দিয়া আছে, যদি ভালকৈ চাব খোজে ইয়াতে আপুনি লাষ্টত ভালকৈ চাব পাৰে। কিলোমিটাৰটো ইয়াত লিখা আছে LXI 21 VXI প্লাছ 21.7 আৰু AGS-টো 21.7 দিয়া আছে। থেংক ইউ। প্লিজ ফ্ৰেণ্ড, ভাল লাগিলে শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছৰ লগত। বাকী বেলেগ কি ভিডিঅ' মোৰ পৰা চাব খোজে আপুনি কমেণ্ট কৰিব, আৰু গাড়ীখন ল'ব খুজিলে কমেণ্ট কৰি ক'লে বা মোৰ নাম্বাৰ কণ্টেক্ট কৰিলে পাই যাব। মোৰ ইউটিউবত মোৰ নাম্বাৰ দিয়া আছে। মোৰ নাম্বাৰটো হৈছে 7578817077, গোৱালপাৰা পল্লৱী মটৰ্ছ, মাৰুতি সুজুকি, কল্পনা চাওলা কলেজৰ আগত হয়। ইয়াত আহি মোৰ নাম শফিকুল ইছলাম।